এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ পুৱাতে দিব বিচাৰিছো। ষ্ট্ৰং ৰুমত অদৃশ্য মানৱৰ অভিযোগ, অদৃশ্য মানৱৰ সন্দেহত চাঞ্চল্য। ডিব্ৰুগড়ৰ ষ্ট্ৰং ৰুমত সন্দেহজনক লোকৰ প্ৰৱেশৰ অভিযোগ। লাহোৱাল সমষ্টিৰ ইভিএম ৰখা কোঠাত কোনো লোকৰ প্ৰৱেশ কৰা বুলি অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছে। নিৰ্বাচনী বিষয়াৰ ওচৰত দাখিল কৰিছে অভিযোগ। অভিযোগৰ পিছতে ষ্ট্ৰং ৰুমত উপস্থিত হয় জিলা মুখ্য নিৰ্বাচনী বিষয়া, উপস্থিত হয় জিলা উপায়ুক্ত পল্লৱ গোপাল ঝা। কেমেৰা সংস্থাপিত ইভিএম ৰখা থকা কোঠা নহয় বুলি উল্লেখ কৰিছে, অন্যান্য নথি পত্ৰহে ৰখা কোঠা বুলি উল্লেখ কৰিছে। আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো। চি চি টিভিৰ এটা বিশেষ ফটোগ্ৰাফ, সেই ফটোগ্ৰাফে এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে আৰু সন্দেহ প্ৰকাশ কৰা হৈছে এগৰাকী ব্যক্তি সেই সংৰক্ষিত অঞ্চলত, সংৰক্ষিত কোঠাত প্ৰৱেশ কৰিছিল আৰু প্ৰৱেশ কৰি কিছু নকৰিবলগীয়া কাম সংঘটিত কৰিছিল। আৰু এনেধৰণৰ সন্দেহ প্ৰকাশ কৰা হৈছে আৰু এই সন্দেহ অৱশ্যে কিমান দূৰ সত্য হয় সেয়া প্ৰকৃত নিৰ্বাচনী বিষয়াৰ তদন্তৰ পিছতহে স্পষ্ট হৈ পৰিব। কিন্তু আমি ৰাইজৰ অভিযোগ এই মুহূৰ্তত দাঙি ধৰিব বিচাৰিছোঁ। ডিব্ৰুগড়ৰ ষ্ট্ৰং ৰুমত সন্দেহজনক লোকৰ প্ৰৱেশৰ অভিযোগ উত্থাপন কৰা পৰিলক্ষিত হৈছে। লাহোৱাল সমষ্টিৰ ইভিএম ৰখা কোঠাত এনেদৰে প্ৰৱেশ কৰাৰ অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছে। ইতিমধ্যে এই সন্দৰ্ভত অভিযোগ দাখিল কৰিছে। অভিযোগৰ পিছতে ষ্ট্ৰং ৰুমত উপস্থিত হৈছে দায়িত্বত থকা কেইবাগৰাকীও বিষয়া, জিলা উপায়ুক্তও উপস্থিত হৈছেহি বুলি জানিব পৰা গৈছে। এই মুহূৰ্তত মন্তব্য আছে, আমি মন্তব্য শুনাই ল'ব বিচাৰিছোঁ। বিধানসভা সমষ্টিত আজি যিটো ই ভি এমৰ ষ্ট্ৰং ৰুমত ঘটনা ঘটিছে, সেই ষ্ট্ৰং ৰুমত যিটো ঘটনা ঘটিছে, সেই ষ্ট্ৰং ৰুমত আমি এজন মানুহৰ এটা মানে মানুহৰ মানে ছাঁ দেখা পোৱা গৈছে। সেই মানুহৰ ছাঁটো আৰু লগতে ষ্ট্ৰং ৰুমত যিটো টৰ্চ এটা আমি দেখা পোৱা গৈছে এজন মানুহৰ। তো আমি এইটো বিচাৰিছোঁ যে এইটো আমাক তদন্ত কৰিবলৈ কৈছোঁ যাতে এইটো কি হয়। এইটো আমাক মানে অতি সোনকালে তদন্ত কৰি প্ৰশাসনিক বিষয়াক আমি দিছোঁ, নিৰ্বাচন আয়োগক দিছোঁ যাতে এইটো আমাক তদন্ত কৰক যাতে এইটো কি হয় বস্তুটো, এইটো কি মানে ছাঁ দেখি পাইছোঁ আমি, কাৰণ কেলৈ এইটো হ'বলগীয়া হৈছে, কাৰণ ইমান কটকটীয়া মানে নিৰাপত্তা থকা পিছতো যাতে এইটো কেনেকৈ হ'ব পাইছে ডিব্ৰুগড় প্ৰশাসনৰ বিষয়াসকলক, আৰু ডিব্ৰুগড় প্ৰশাসনৰ বিষয়াসকলক এইটো আমি তেওঁলোকক তদন্ত কৰিবৰ কাৰণে তেওঁলোকক দি কৈছোঁ যে আমাক অতি সোনকালে তদন্ত কৰি দিব কাৰণে মই তেওঁলোকক অনুৰোধ জনাইছোঁ। সাতাইছ তাৰিখ আঠাইছ তাৰিখ ৰাতিপুৱা যেতিয়াৰ পৰা ষ্ট্ৰং ৰুম লক হৈছে, অল দি পলিটিকেল পাৰ্টি কেণ্ডিডেটছ আৰ হিয়াৰ অনলি 24 আৱাৰ। আৰু যে এটা পাৰ্টিকুলাৰ কেমেৰা লৈ কৈছে যে য'ত আমি কিবা এটা চেঞ্চাৰ নিচিনা চাইছোঁ, আমি টেকনিকেল আছপেক্ট চাবলৈ দিছোঁ, ইট ইজ ইম্পচিবল, ষ্টিল উই আৰ চেকিং ইট। আৰু এই ৰুম যে আছে, যে ৰুমৰ কৈছে, দেট ইজ এ মেটেৰিয়েল চেল, মেটেৰিয়েল চেলৰ যে পলিং হোৱাৰ পিছত যে কিছুমান কাগজ তাগজ থাকি যায়, এই ৰুম আমি যে লক কৰিছোঁ, এইটো ৰুম লৈ কৈছে আমি চেকিং কৰিবলৈ দিছোঁ। কিন্তু যে থ্ৰী লেয়াৰ চেকিউৰিটি আছে, ইতিমধ্যে আপোনালোকক দেখাইছোঁ, কেমেৰাৰ প্লেচিঙো দেখাইছোঁ 24 আৱাৰ তাত আমাৰ পলিটিকেল কেণ্ডিডেটছৰ।